ओम शांति। 21 अक्टूबर 2021 वर्ष बाबार महाभाग्य मरम सन्तान सकल तुम लोग निचिना सौभाग्यशाली कोनो नाय क्यनो जी जन पिता गोटे जगते आह्वान करी आसे तुम लोग पढ़ाई आसे तुम लोग कथा पता प्रश्न जी सकल सन्ताने विचार सगर मंथन करिब जाने लक्षण कि हब उत्तर बुद्धि गोटे दिन ये चिंतन चलि थके सकुके रास्ता देखुआ केनेक कारोबार कल्याण करूँ सेवार नतुन नतुन परिकल्पना रचि थके बुद्धि गोटे ज्ञान निगरी थके अर्थात मंथन चलि थके निजर समय नष्ट नक ओम शांति। सन्तान सकलर आगत निराकार परम पिता परमात्मा कैसे यू सन्तान सकलेह जाने भगवानक उच्च बुली क्या है थका स्थान उच्च थका स्थान तो प्रसिद्ध सन्तान सकले जाने आम मूल बतन निवासी हम मनुष्य यही कथाबू नजाने ईश्वर पिता बुली कय तुम लोग सन्तान सकलर बाहर एनेकुआ मनुष्य ना जिए जाने जे निराकार भगवाने कय निराकार हर बे कारो बुद्धि उदय नए भगवानु बस केनेक हब पारे अर्थात भगवाने केनेक कब पारे नजनार बे गीता कृष्णर नाम दी दिसे इतिया सन्तान सकलर आगत गई आसे सन्मुखत नाथाकिले तो शुनिब नोवारिब दूरर परा जदिओ शुने किन्तु निश्चय नहय शुनातो शुने भगवानु बास यथार्थ रीतिरे तुमालोके जाना भगवानतो शिव बाबा हय वास्तवत जाना बाबाय आमाक ज्ञान शुनाय आसे तुमालोकर बुद्धि तत्क्षणात ऊपरलै गुसि जाय शिव बाबा उच्चतको उच्चत थकता है जेनेदरे कोनोबा डांगर व्यक्ति रानी आदि आहिले तेतिया जाने एउ अमुक ठाई निवासी एई समयत यालु आहिसे तुमालु सन्तान सकलो जाना बाबा आहिसे आमाक लई जाबोलै आमिओ बाबार लगत उभति जाम आमी परम धाम निवासी हम तुम लोग पिता और घर स्मृति लि जन पिता सृष्टि रचयिता है पिता आही तुम लोग सन्तान सकलक मूल बतन सूक्ष्म बतन और स्थूल बतन रहस्य बुझा से जार बुद्धि आई बुझी पा यथार्थते आम पुरुषार्थ कर भविष्य 21 जन्मर बाबे पितार परा उत्तराधिकार लबलै पुरुषार्थ तो करिबै लागे पुरुषार्थ केतियाव बाद दिब ना लागे विद्यालयर विद्यार्थी सकले जाने जेतिया लैके परीक्षा आसे तेतिया लैके आमी पढ़िबै लागिब लक्ष्य उद्देश्य थाके आमी डांगरत कयो डांगर परीक्षा उत्तीर्ण हो एखन महाविद्यालय एरि द्वितीय खनलै तृतीय खनलै जाम माने पढ़ी थाकिब लागे डांगर लोकर सन्तान हले निश्चय डांगर परीक्षा उत्तीर्ण हुआ लक्ष्य थाकिब तुमालोके जाना आमी बहुत श्रेष्ठ पितार सन्तान जगतत कोनेओ नाजाने आमी शिव बाबार सन्तान
তোমালোক বহুত শ্রেষ্ঠ, উচ্চতকৈও উচ্চ পিতাৰ সন্তান, বহুত শ্রেষ্ঠ পাঠ পঢ়া, জানা এয়া উচ্চতকৈও উচ্চ পঢ়া, পঢ়াওঁতা জন হৈছে পিতা, তেন্তে কিমান উৎসাহিত আৰু আনন্দিত হৈ থাকিব লাগে। এইটো যিকোনো লোককে বুজাব পাৰা, আমি বহুত শ্রেষ্ঠতকৈও শ্রেষ্ঠ পিতার সন্তান, বহুত শ্রেষ্ঠ সৎগুরুর মতত আমি চলো, শিক্ষকর গুরুর মতত চলিবলগীয়া হয়, নহয় জানো তেওঁলোকক অনুগামী বুলি কৈ দিয়ে। ইয়াত পিতার মততো চলিব লাগে, শিক্ষকর মততো চলিব লাগে, আৰু গুরুর মততো চলিব লাগে। তোমালোকে জানা তেওঁ আমাৰ পিতা, শিক্ষক, সৎগুৰু হয়, তেওঁৰ মতত নিশ্চয় চলিব লাগে। এওঁটো এজনেই, উচ্চতকৈ উচ্চ হৈছে শিৱ বাবা, তেওঁ কয়। বাবাই সন্তানসকলক সোধে, শিৱ বাবাই কয়, বাৰু শংকৰে কয়নে, ব্ৰহ্মাই কয়নে, বিষ্ণুয়ে কয়নে? কোনোবাই কলে যে শিৱ আৰু ব্ৰহ্মাই কয়, বিষ্ণু বা শংকৰে নকয়। বিষ্ণুৰ দুটা ৰূপ লক্ষ্মী নাৰায়ণ বুলি কোৱা, তেন্তে বাৰু তেওঁলোকে নকয় নেকি, বোবা নেকি, জ্ঞান নুশুনাই? মই জ্ঞানৰ কথা কোৱা সোধা নাই, কোৱাৰ কথা সুধিছোঁ। বিষ্ণু লক্ষ্মী নারায়ণে কয়নে, শঙ্করে নকয়? সেইটো ঠিক আছে, বাকি তিনিওজনে কিয় নকব? বিষ্ণুর দুটা রূপ লক্ষ্মী নারায়ণ হয় যেতিয়া নিশ্চয় কব, নহয় জানো? মনুষ্যই শিব বাবার বিষয়ে ভাবে সাগে যে তেও নিরাকারে কেনেকৈ কব। তোমালোক সন্তান সকলে জানা, শিব বাবাও এওঁৰ তনত অৰ্থাৎ ব্ৰহ্মাৰ তনত আহি কয়, ব্ৰহ্মায়ো ক'বলগীয়া হয়, তুলনীয়া হয়, নহয় জানো? সন্ন্যাসী লোকসকলেও সন্ন্যাসৰ পাছত নিজৰ নাম সলনি কৰে, তোমালোকেও সন্ন্যাস কৰিছা, গতিকে তোমালোকৰ নাম সলনি হ'ব লাগে। প্ৰথমতে বাবাই নাম ৰাখিলে, কিন্তু দেখিলে যে নাম সলনি করা সকলো মরি যায়, অর্থাৎ বাবাক এৰি গুচি যায়। আচৰিত হৈ শুনে, কয় এৰি গুচি যায়, সেইবাবে কিমানৰ বাবে কিমান নাম ৰাখিম? আজিকালিতো মায়াও বৰ তীক্ষ্ণ। বুদ্ধিয়ে কয়, যেতিয়া লক্ষ্মী নারায়ণৰ ৰাজ্য আছিল তেতিয়া তাক বিষ্ণুপুৰী বুলি কোৱা হৈছিল। এই লক্ষ্য উদ্দেশ্য বুদ্ধিত আছে। বিষ্ণুৰ দুটা ৰূপ লক্ষ্মী নাৰায়ণে ৰাজত্ব কৰে যেতিয়া কিয় নকব? বাবাই ইয়াৰ কথা নকয়, মনুষ্যটো কব, নিৰাকাৰে কেনেকৈ কব? তেওঁলোকে এইটো নাজানে যে নিৰাকাৰ কেনেকৈ আহে, তেওঁক পতিত পাৱন বুলি কয়, তেওঁ জ্ঞানৰ সাগৰো হয়, চৈতন্যও হয়, প্ৰেমৰ সাগৰো হয়। এতিয়া প্ৰেম প্ৰেৰণাৰেতো নহয়, তেওঁ এওঁৰ শৰীৰত অৰ্থাৎ ব্ৰহ্মাৰ শৰীৰত প্ৰৱেশ কৰি সন্তানসকলক মৰম কৰিব পাৰে, নহয় জানো? সেইবাবেতো কয়, আমি পৰম পিতা পৰমাত্মাৰ গোলাতা হওঁ। বস বাবা, তোমাৰ সৈতেই খাওঁ, তোমাৰ পৰাই শুনো, বুদ্ধি সেইফালে গুচি যায়, শ্ৰীকৃষ্ণ বুদ্ধিলৈ নাহে, গতিকে পিতাই সন্তানসকলক বহি বুজায়, তোমালোকৰ দৰে সৌভাগ্যশালী কোনো নাই। তোমালোকে জানা আমি কিমান উচ্চ ভূমিকা পালন কৰোঁতা হওঁ, এয়া খেল, নহয় জানো? ইয়াৰ আগতেতো তোমালোকে একোৱেই নাজানিছিলা, এতিয়া পিতাই প্ৰৱেশ কৰিছে যেতিয়া নাটকৰ পৰিকল্পনা অনুসৰি
তেওঁৰ দ্বাৰা অৰ্থাৎ ব্ৰহ্মাৰ দ্বাৰা শুনি আছা। পিতাই কয়, অতি মৰমৰ সন্তানসকল, তোমালোকে জানা যে বাবা নিৰাকাৰ হয়। তেওঁ আমাৰ অৰ্থাৎ আত্মসকলৰ পিতা। এই কথাবোৰ কোনো শাস্ত্ৰ আদিত লিখা নাই। এতিয়া তোমালোকৰ বুদ্ধি বিশাল হৈছে, বিদ্যাৰ্থীয়ে পঢ়ে, বুদ্ধিত গোটেই ইতিহাস ভূগোল আহি যায়। কিন্তু এইটো কাৰো বুদ্ধিত নাই, বাবা ক'ত আছে। যথাৰ্থ ৰীতিৰে তোমালোক সন্তানসকলেহে বুজি পোৱা, আৰু বাস্তৱত সেইটো আনন্দ আছে। বাবা পৰম ধামৰ পৰাহে আমাক পঢ়ায়। গোটেই দিন পৰস্পৰৰ এইটোৱেই আত্মিক বাৰ্তালাপ চলি থাকিব লাগে। এই জ্ঞানৰ বাহিৰে বাকী সকলো হৈছে সৰ্বনাশ কৰাৰ কথা। শৰীৰ নিৰ্বাহৰ অৰ্থে তোমালোকে পেচাগত কাম কাজ আদিও কৰিব লাগে, আৰু লগতে এই আত্মিক সেৱাও। তোমালোকে জানা যথাযথ এই ভাৰত স্বৰ্গ আছিল, এই লক্ষ্মী নাৰায়ণৰ ৰাজ্য আছিল। দেৱতাসকলৰ যি চিত্ৰ আছে তাৰ যথাৰ্থ জ্ঞান বুদ্ধিত আহি গৈছে। এক নম্বৰৰ লক্ষ্মী নাৰায়ণৰ চিত্ৰখন লোৱা, বিচাৰ কৰা। যথাযথ এওঁলোকে ভাৰতত ৰাজত্ব কৰি থাকোঁতে এটাই ধৰ্ম আছিল। ৰাতি পুৰা হৈ দিন আৰম্ভ হ'ল, অৰ্থাৎ কলিযুগ পুৰা হৈ সত্যযুগ আৰম্ভ হ'ল। কলিযুগ হৈছে ৰাতি, সত্যযুগ হৈছে ৰাতিপুৱা। বিচাৰ সাগৰ মন্থন কৰিব লাগে যে এওঁলোকে এই ৰাজ্য কেনেকৈ পালে। যেনেদৰে কোৱা হয়, সাগৰত পাথৰ দলিয়ালে ঢৌ উঠিব, গতিকে তোমালোকেও পাথৰ মাৰা, মনুষ্যক বুজোৱা, এইটো খেয়াল কৰা। ভাৰতত দেৱী দেৱতাৰ ৰাজত্ব আছিল, নহয় জানো? যিসকলেই পুনৰ ভক্তি মাৰ্গত মন্দিৰ নিৰ্মাণ কৰিলে, যিবোৰ আকৌ লুটি লৈ গ'ল, কালিৰ কথা। এতিয়া যিহেতু ভক্তি মাৰ্গ, তেন্তে নিশ্চয় তাৰ আগত জ্ঞান মাৰ্গ আছে। এই সকলোবোৰ কথা এতিয়া তোমালোকৰ বুদ্ধিত আছে। পিতাও আহি নিজৰ জীৱন কাহিনী শুনায়। তোমালোকৰ এয়া কিয় স্মৃতিলৈ নাহে? বাবাই আহি আমাক এই গোটেই জ্ঞান শুনায়। বোধ শক্তিও লাগে, নহয় জানো? যিকোনো লোককে এয়াই কথা শুনোৱা, এই চিত্ৰ হৈছে লক্ষ্য উদ্দেশ্য। এই লক্ষ্মী নাৰায়ণটো সকলোতকৈ শ্ৰেষ্ঠ ৰজা ৰাণী হৈ গৈছে। ভাৰত স্বৰ্গ আছিল, নহয় জানো? কালিৰ কথা। পুনৰ এওঁলোকে এই ৰাজসিংহাসন কেনেকৈ হেৰুৱালে? মোৰ সন্তানসকলেও যদিও বা এই সকলোবোৰ শুনে, কিন্তু কেতিয়াও বুদ্ধিত নিগৰি নাথাকে, অৰ্থাৎ মন্থন চলি নাথাকে। বুদ্ধিত স্মৃতিও নাহে। যদি স্মৃতি আহে, তেন্তে আনকো বুজাব পাৰিব। হওঁতেতো বহুত সহজ। তোমালোক ইয়ালৈ অহা লক্ষ্মী নাৰায়ণৰ দৰে হ'বলৈ বুজোৱা হৈছে 5000 বছৰৰ কথা। ইয়াতকৈ পুৰণি একো নাই। সকলোতকৈ পুৰণি ভাৰতৰ কাহিনী এয়া হয়। আচলতে সঁচা কাহিনী এয়া হোৱা উচিত। সকলোতকৈ ডাঙৰ কাহিনী এয়া হয়, এওঁলোকৰ ৰাজ্য আছিল, এতিয়া সেই ৰাজ্য নাই। অলপ মানুহ কোনেও গম নাপায়। তোমালোকৰ বুদ্ধিত ক্ৰমানুসৰি ধাৰণ হয়। পিতাই কয়, মোক স্মৰণ কৰা। সেয়াও পুৰা ৰীতিৰে কোনেও স্মৰণ নকৰে। পিতা বিন্দু হয়, আমিও বিন্দু হওঁ। এইটোও বুদ্ধিত স্থায়ী হৈ নাথাকে। কোনো কোনোৰ বুদ্ধিটো ভালদৰে ধাৰণ হয়,
কাৰোবাক বহি বুজালে তেতিয়া 4-5 ঘণ্টাও লাগি যায়। এয়া অতি আশ্চর্যজনক কথা। যেনেদৰে সত্য নারায়ণৰ কথা অর্থাৎ কাহিনী বহি শুনে, নহয় জানো 2-3 ঘণ্টা বহি শুনে যাৰ ৰুচি থাকে। ইয়াতো এনেকুৱা, যাৰ বহুত ৰুচি থাকিব তেওঁলোকৰ অন্য একো বিচাৰি নচলিব। বস এই কথাবোৰ বুজি পোৱাটোতেই মজা পোৱা যায়, এই কথাবোৰ ভাল লাগে বুজি পায়। বস এই সেৱাতেই লাগি যাওঁ, অন্য ধান্দা আদি সকলোবোৰ এৰি দিওঁ। কিন্তু এনেদৰেতো কোনেও বহি যাব নালাগে। গতিকে তোমালোক সন্তানসকলে এই সত্য নারায়ণৰ কাহিনী শুনি আছা, এতিয়া তোমালোকৰ বুদ্ধিত কিমান ভাল কথা মন্থন চলি থাকে। আমি এই সামগ্ৰী বিতৰণ কৰিবলৈ সদা প্ৰস্তুত হৈ আছো। সামগ্ৰী সদায় তৈয়াৰ হৈ থাকিব লাগে। এই চিত্ৰও তোমালোকে দেখুৱাই যিকোনো লোককে বুজাব পৰা, এই লক্ষ্মী নাৰায়ণে এই ৰাজ্য কেনেকৈ পালে, কিমান বছৰ পূৰ্বে এওঁলোক বিশ্বৰ মালিক আছিল, সেই সময়ত সৃষ্টিত কিমান মনুষ্য আছিল, এতিয়া কিমান। কিবা নহয় কিবা পাথৰ দলিয়াব লাগে, তেতিয়া বিচাৰ সাগৰত মন্থন চলিব। আমাৰ এই পুলৰ হলে তেতিয়া তৎক্ষণাত লহৰৰ সৃষ্টি কৰিব, অৰ্থাৎ প্ৰভাৱিত কৰিব। আমাৰ কুলৰ নহলে তেতিয়া একোৱেই বুজি নাপাব, গুচি যাব। এয়া নাৰী পৰীক্ষা কৰাৰ কথা। তোমালোকে এই মিঠা মিঠা জ্ঞানৰ বাহিৰে বাকী একোৱেই ক'ব নালাগে। যদি জ্ঞানৰ বাহিৰে কিবা কয় তেন্তে বুজিবা তেওঁ অসুৰ হয়, তেওঁৰ মাজত কোনো সাৰ নাই, অৰ্থাৎ কোনো ভাল গুণ নাই। আমাৰ ওচৰত এনেকুৱা বহুত সন্তান আছে যিসকলৰ শুনাৰ বৰ ৰুচি থাকে, পিতাই বুজাই বেয়া কথাটো কেতিয়াও শুনিব নালাগে, কল্যাণৰ কথাহে শুনিবা, নহ'লে অনাহকতে নিজৰ সৰ্বনাশ কৰি দিবা। পিতাটো আহি তোমালোকক জ্ঞানহে শুনাই, সৃষ্টিৰ আদি মধ্য অন্তৰ ৰহস্য বুজাই, কয় অন্য কোনো কথা নাপাতিবা, ইয়াত বহুত সময় নষ্ট কৰা, অমুক এনেকুৱা, তেওঁ এনেকুৱা কৰে, সেইবোৰক আসুৰিক কথা বুলি কোৱা হয়। জগতৰ কথা ভিন্ন, তোমালোকৰতো 80 ছেকেণ্ড সময় বহুত মূল্যৱান। তোমালোকে কেতিয়াও এনেকুৱা কথা নুশুনিবা, নক'বা। তাতকৈতো তোমালোকে বেহুদৰ পিতাক স্মৰণ কৰা, তেতিয়া তোমালোকৰ বহুত উপাৰ্জন হ'ব। য'তে ত'তে গৈ পিতাৰ পৰিচয় দিয়া, এইটোৱেই আত্মিক সেৱা কৰি থাকা। সঁচা সঁচা মহাবীৰ তোমালোক হোৱা। বস গোটেই দিন যাতে এইটোৱেই চিন্তা চলি থাকে যে কোনোবা আহক, যাক এই ৰাস্তা দেখুৱাওঁ। পিতাই কয় মোক অলফক স্মৰণ কৰা, তেতিয়া বে বাদশাহী পাই যাবা, কিমান সহজ। এনেকৈ গৈ সেৱা কৰিব লাগে। সন্তানসকলে সেৱাৰ প্ৰতি বহুত ধ্যান দিব লাগে, নিজৰ আৰু আনৰ কল্যাণ কৰিব লাগে। পিতাও তোমালোক সন্তানসকলক বুজাবৰ বাবে আহিছে, নহয় জানো তোমালোক সন্তানসকলো আহিছা পঢ়িব আৰু পঢ়াবলৈ, সময় নষ্ট কৰিবলৈ বা কেৱল ৰুটি তৈয়াৰ কৰিবলৈতো অহা নাই। গোটেই দিন সেৱাক লৈয়ে বুদ্ধি চলি থাকিব লাগে। ভাল বাৰু, অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি
माता पिता बाप दादार स्नेहपूर्ण स्मरण और सुप्रभात आत्मिक पितार आत्मिक सन्तान नमस्कार धारणार बाबे मुख्य हार एक जीवर कथा आमार कामर नहय हेइबुर हुना बा कुवात निजर समय नष्ट करिब नालागे जिमान सम्भव पढ़ार प्रति पूरा पूरा ध्यान दिब लागे दुई सदाय आनंद और उत्साह थाकिब लागे जे आमक पढ़ाउता जन कोन पुरुषार्थ केतियाव बाद दिब नालागे मुखेरे ज्ञान रत्नहे उच्चारित करिब लागे बरदान शतप्रधान स्थिति स्थित हुई थी सदा सुख शांतिर अनुभूति करता द्वैत अहिंस हुआ सदा निजर शतप्रधान संस्कार स्थित हुई थी सुख शांतिर अनुभूति करा एयाय सचा अहिंसा हिंसा अर्थात जार द्वारा दुख अशांतिर प्राप्ति है गतिके परीक्षा करा जे गुटे दिन कोनो धरणर हिंसा तो नकरो जदि कोनो शब्द द्वारा कारोबार स्थिति अस्थिर कर दिया तेंते एयाओ हिंसा दुई जदि निजर शतप्रधान संस्कारबूरक दमन करि थई अन्य संस्कारबूरक व्यवहारिक जीवनत आना तेंते एयाओ हिंसा सेबाबे सूक्ष्मतात गई अर्थात ज्ञानर गुढ़तात गई महान आत्मार स्मृतिरे द्वैत अहिंसक हुआ स्लोगान सत्यर लगत असत्य मिहलि हुलेई आनंद नाइकिया हो जाए ओम शांति।